নমস্কাৰ সকলোকে লাইফ ষ্টাইল বিস্মৃতিৰ অন্য এটি নতুন ব্লগলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম আৰু আজি আজি কেই নম্বৰ দিন আমাৰ ইয়াত অঁ আজি আমাৰ তিনি নম্বৰ দিন আৰু আজি এতিয়া বিহুৰ মাজতে যিহেতুকে আমি গৈ আছোঁ ফুৰিবলৈ চ' চাই থাকক ব্লগটো মই কণ্টিনিউ কৰি থাকিবলৈ চেষ্টা কৰিম আৰু এতিয়া আমি যাম মানে য'ত আমি যোৱাৰ কথা আছিলে আমি প্ৰথম গৈ এটা বেলেগ জেগাত সোমাব লাগিব খুচিৰ গা বেয়া তাই বহুত বেছিকৈ চৰ্দি হৈছে কালিৰ পৰা একো খাব চাব পৰা নাই ছ' প্ৰথম তাইক আমি দেখাই ল'ম তাৰপাছত আমি যাম ফুৰিবলৈ নমি আমাৰ লগত নাযায় হাঁহি মই আৰু মাইনাই যাম কিন্তু প্ৰথম তাইক দেখাই ল'ম তাৰ পাছতহে আমি আমাৰ মানে য'ত যাব লগা আছিলে তালৈ যাম এয়া তাইক দেখিটো গমেই পালে আপোনালোকে মই ক'লেই গৈছোঁ অনিন্দিতাহঁতৰ ঘৰলৈ গৈছিলোঁ আচলতে কি হয় গহপুৰলৈ যোৱাৰ পাছত তাইক যদি মই এবাৰ লগ নকৰোঁ মোৰ কিবা আধৰুৱা নিচিনা লাগে সেইকাৰণে অকণমান সময়ৰ কাৰণে হ'লেও তাইক চাই আহিলোগৈ তাইৰ লগত অকণমান সময় কটাই আহিলোঁ আৰু এয়া নিজিতাৰ বায়েক দীপানিতা বা আৰু দেখিছেনে বৰমাই যে মোক ইমান বেছি মৰম কৰে অকল বৰমাই নহয় ঘৰৰ প্ৰত্যেকজন ব্যক্তিয়ে মোক ইমান বেছি মৰম কৰে মোৰ এনেকুৱা ফিলেই নহয় যে মই কোনোবা মানে বান্ধৱিকৰ নাচোন নিচিনাটো একেবাৰে ফিল নহয় বৰমাই মাক মানে মাকৰ নিচিনা মৰম কৰে দেউতাকজনো বহুত বেছি ভাল বাও ভাল মানে একদম পিয়'ৰ লাভ হৈছে তেওঁলোকৰ ঘৰখনত আৰু ইয়াত যাবৰ সময়ত দীপানীতাবাৰ ছোৱালী তাইক অকণমান মৰম কৰিছোঁ এটা শাক দিছে তাই মোক মৰমতে আৰু এয়া হৈছে আনন্দিতাৰ ল'ৰা দুয়োটা পোৱালি যে ইমান মৰমলগা আৰু ইমান বেছি মৰমীয়াল এয়া যাওঁ আৰু এতিয়া ইয়াৰ পৰা এয়া চাওক বৌৱেক আৰু দেউৰেকৰ মাজৰ সম্পৰ্ক আচলতে আগতে শুনিছিলোঁ মানে বিয়া নোহোৱাৰ আগৰে কথা কৈছোঁ মানুহে কয় বৌৱেক আৰু দেউৰেকবোৰ হেনো মাক পুতেকৰ নিচিনা হয় এতিয়া আচলতে এনেকুৱা এটা পৰিয়াল পাইহে অনুভৱ কৰিছোঁ যে সঁচাকৈ মোৰো কোনোবাখিনিত নিজকে বয়স কম হ'লেও সিহঁতৰ একদম মাক মাক নিচিনা ফিল হৈ যায় আৰু এয়া আমাৰ ৰাইজৰ নামঘৰত বিহুৰ উপলক্ষে কিবাকিবি কম্পিটিশ্যন কৰা হৈছিলে ল'ৰা ছোৱালীবিলাকৰ মাজত তাতে অকণমান দেৰিকৈ আমি গ'লোঁ গৈ পেলাই কিনো হৈছে চাবলৈ আৰু তাতে মোক গান গাবলৈ দিলে তেওঁলোকেতো নাজানে আজিকালি মোৰ ভইচ কি হৈছে ভাবিছে আগৰ নিচিনা চাগৈ ঠিকেই আছে কিন্তু গান নাগাওঁতে নাগাওঁতে মোৰ ভইচ একদমেই বেয়া হৈ গৈছে আপোনালোকক একেবাৰে শুনাব নোৱাৰি সেইকাৰণে মই ভইচটো কাটি দিবলৈ বাধ্য হৈছোঁ উপায় নাই মই গান নাগাওঁতে নাগাওঁতে মোৰ ভইচ একদম বেয়া হৈ গ'ল আৰু ইয়াৰ নেক্সট ডে' আমি গুৱাহাটীলৈ উভতিবলৈ লৈছোঁ এই সময়খিনিত বহুত বেছি বেয়া লাগে চবকে এৰি থৈ আহিবলগীয়া হয় কিন্তু উপায়টো নাই আৰু মই দুই তিনিদিনৰ একেলগতে এড কৰি দিছোঁ সেইটো মোৰ আগতেও এনেকুৱাই হয় কাৰণ নহয়গৈ ডেইলি ভ্লগ সদায় আৰু মানে গোটেই দিনটোত অকল কেমেৰাটোকে লৈ ঘূৰি থাকিব নোৱাৰি আৰু দিনটোত যিখিনি কৰা হয় প্ৰত্যেকটো বস্তু কাৰোবাক দেখাবলগীয়া নহয় তাৰমানে যিখিনি এজ এ মেমৰি ৰাখি থ'ব পাৰি পিছত চাই ভাল লাগে বা বেলেগৰ একো অপকাৰ নহয় সেইবোৰহে দিয়া হয় ট মানুহ হৈ পৰিল খুব কম দিনতে আগতেও মানে আছিলে ভাল পাইছিলো আৰু ইমান মোটামুটি আছিলে কিন্তু অলপ দিনৰ পৰা হাঁহি হাঁহি কাঞ্চি হোৱাৰ পৰা খুব বেছি মৰমৰ হৈ গৈছে মানুহজনী কিন্তু আমাৰ এতিয়া বেক যাত্ৰাটো আৰম্ভ হৈছে বেকটো গুৱাহাটী কিন্তু আমি ৰিটাৰ্ণ হৈ আছোঁ আৰু আমি এতিয়া ক'ৰবাত ক'ৰবাত সোমাই যাম আৰু দেখাম চাই থাকক ব্লগটো শেষলৈকে কাৰণ আজিৰ ব্লগটো বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আমি গৈ বিশ্বনাথ চাৰিআলিত ৰখিলোগৈ আৰু খুড়ত নামি গৈ খাবৰ কাৰণে এটা বহুত ধুনীয়া চুইট আনিলে সেইটো খুৰীৰ মুখেৰে শুনকচোন মই নকওঁ এইটো বিশ্বনাথ চাৰিআলিৰ চুইট চুইট ৰাবৰি ৰাবৰি বিৰাট ধুনীয়া লাগে আমি আগৰ পৰা খাওঁ মাইনীয়ে আজি প্ৰথম আহিছে কাৰণে খাব বিৰাট টেষ্টি কৈছিলো নহয় ব্লগটো আৰম্ভণিতে আজি আমি সোমাই সোমাই যাম এয়া প্ৰথমখন ঘৰ আৰম্ভ হৈছে ৰিকিদা আৰু বুলি মহৰ ঘৰত সোমাইছোঁ বহি আমি এয়া চবেই কথা পাতি আছো এই যে কুকুৰটো দেখিছেনে ই একদম মানুহ বলিয়া জানেনে বিশেষকে ঋষিদাৰ লগত বহুত বেছি লাগি থাকে আৰু সি বোলে জ্বলিছে হাঁহিক এনেকে লোৱাৰ কাৰণে কেনেকুৱাখন কৰিছে নহয় হাঁহিক বুলিবৰ মুখেৰে শুনক আকৌ ৰিংকু এয়া আমি গৈ দ্বিতীয়খন আলহী ঘৰত সোমালোগে আপোনালোকে নিচাই চিনি পাইছেই অসমীয়া চলচ্চিত্ৰ জগতৰ এগৰাকী প্ৰতিষ্ঠিত অভিনেত্ৰী মালা গোস্বামী তেখেত আমাৰ পৰিয়ালৰে হয় আচলতে অকণমান দূৰ সম্পৰ্কীয় তথাপিও আৰু পৰিয়ালৰ ভিতৰৰে আৰু তেওঁ চালাদ কুটি আছিলে ইমান মিহি মিহিকৈ তাকে মই অকণমান ক্লিপ লৈ ল'লোঁ আমি আহিলোঁ জামুগুৰি খুৰীৰ খুৰীৰ বৌকৰ মাকৰ ঘৰ খুৰীৰ বৌকৰ ঘৰ আৰু এতিয়া আহিছোঁ আমি তেওঁলোকৰ থানলৈ সত্ৰলৈ সেৱা কৰিবলৈ ইয়াতে আছে ন খোৱা চ' আমি ইয়াতে আজি ন খাম তাৰপাছত আমি এতিয়া গুৱাহাটীলৈ গৈ আছোঁ আৰু ব্লগটোৰ ষ্টাৰ্টিঙতে কৈছিলোঁ যে ব্লগটো ইণ্টাৰেষ্টিং হ'ব কাৰণ আমি আহোঁতে সোমাই সোমাই আহিছোঁ এখন ঘৰত সোমোৱা হ'ল আৰু এতিয়া আমি ইয়াতে সোমাইছোঁ আৰু এতিয়া সেৱা কৰি লওঁগৈ সত্ৰখন বাৰু দেখাওঁ ভিতৰত আদাদেও বহিছে মানে বয়োজ্যেষ্ঠসকল বহিছে আৰু লগতে পাপা খুড়া আৰু এতিয়া আমিও খামগৈ এয়া তাৰ প্ৰস্তুতি চলি আছে আৰু এইবিলাক আৰু ডাইনিং চাইনিং ঠিক কৰা হৈছে আমি এতিয়া লাহেকৈ খাম আৰু ইয়াৰ পৰা ওলাই দিম আৰু যিহেতুকে গুৱাহাটী যোৱাৰ কথা ইমান দূৰ পাবগৈ লাগিব আজিকালি পিছে ৰাস্তা বহুত বেছি ভাল হ'ল যোনে যোনে অহা যোৱা কৰি থাকে তেওঁলোকে নিশ্চয় গম পায় একদম বহুত মানে চমু লগা হ'ল মানে পটককৈ পাই যায় যেন এনেকুৱা লগা হ'ল তো জাৰ্ণি কৰি বৰ এটা বেয়া নালাগে বাৰু ভালে লগা হৈছে এখেতকো চাগে চিনি পাইছে এখেতো এজন প্ৰতিষ্ঠিত অভিনেতা অমিতাভ ৰাজখোৱা মালা গোস্বামীৰ হাজবেণ্ড আৰু সেয়া আৰু আমাৰ ৰিলেশ্যনৰ খাই বৰ হৈ গ'ল আৰু এখেতে মোক বহুত খুৱালে জোৰ কৰি চালাড খোৱালে সৰু হাঁহিৰ কাৰণে হাঁহি আছে কাৰণে চালাদ দিলে আৰু এইবিলাক চব আমাৰ হাঁহি যে কি ধুনীয়াকে সোমাইছে চাওকচোন কি নো তাই বুঝি পাইছে কি ভাল পাইছে নাজানো ইমান ধুনিয়াকে হুমাই আছে মই নারাখি দিয়া আমার এটা যাবলে হল আর খাই আমি আজরি হলো আর এটা আমার ফটো সেশন চলিব ফ্যামিলি ফটো উঠিব লৈছে সবে হাইব্ৰিড যে দোকান পাবলৈ ইমান বেছি দিগদাৰ হয় তাতে আইচ ক্ৰীমৰ দোকানটো হৈছেই আৰু সেইকাৰণে আমি তেল ভৰাবলৈ লওঁতেই খুৰী আৰু মই নামি গ'লোঁ আইচ ক্ৰীম আনিবলৈ আৰু খুৰীক চাওকচোন ইমান বেছি ধুনীয়া লাগিছে মই ক্লিপটো এনেকৈ নলয় নোৱাৰিলোঁ আৰু লগতে এনেকৈ ৰাখি দিছোঁ এইটো মেমৰী হৈ থাকি যাব আৰু খুৰীয়ে ভ্লগটো চাবই এণ্ড আই হোপ চ' খুৰীয়ে ভাল পাব এয়া আমি পালহি আৰু সীতা জখলা পাইছোঁ একাপ চাহ খাবলৈ ৰখিলোঁ আৰু ইহঁতি চব নামি গ'ল কিন্তু খুৰী আৰু মই এলাহতে নামি নগ'লোঁ আৰু আজিৰ ব্লগটো ইমানেই আছিলে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক ধন্যবাদ বাই